everyone. My channel Life Shades by Dubori. Aniti video le apnalok sokoloke swagatam janaisu. Akha koisu apnalok sokolo bhale ase. Aji eta moi apnalokor logot bahut special vlog share koribole goi asu. Mor prothom video to june june saise teoloke gom pabo tate eta horu clip asil. Tat moi mor bar swali alfulok dekhaisilu. Aji alfulor second birthday hoy. So amar poriyalor sokolure babe eta eta bahut special din hoy. So aji eta horu celebration hobo tat gotike moi itia agotiyake duporia এতিয়া বাজিছে দুপৰীয়া 12 মই এতিয়া যাম তাত গৈ পেলাই আমি যিখিনি প্ৰিপৰেশ্বনছ আছে সেখিনি কৰিম আৰু তাৰ পিছত ইভিনিং এটা হৰু ফাংচন আছে গতিকে আপোনালোকৰ লগত আমাৰ ভাল লগা যিখিনি মুহূৰ্ত মোৰ ভাল লগা যিখিনি মুহূৰ্ত গতেখিনি শেয়ার কৰিবলৈ চেষ্টা কৰিম ব্লগ তেতিয়া হলে বেছি আৰু কথা নকও আজি ব্লগটো ষ্টাৰ্ট কৰো এণ্ড আশা কৰিছো আপোনালোকে ব্লগটো চাই ভাল পাব আৰু আলফুলক বহুত বহুত আশীৰ্বাদ কৰিব এয়া মই অন দা ৱে মই গৈ আছো মোৰ বাৰ ঘৰত আলফুলৰ বৰ্থডে কাৰণে অলপ আগতীয়াকৈ যাব দিছিল মোক কাৰণ তাত কিছুমান প্ৰিপেৰেশ্যনছ আছিল আজি চাওকচোন আকাশখন ইমান ধুনীয়া একদম ক্লিয়াৰ স্কাই আৰু মানে পথাৰৰ লগত ইমান ধুনীয়া লাগিছে আমি আহি পালোঁ এই আমাৰ বাৰ্থডে গাৰ্লে কৰি আছিল লাঞ্চ লাঞ্চৰ পিছত খাই আছে মৌচুমী আৰু বাৰ্থডে গাৰ্ল এতিয়া শুই গ'ল অলপমান শুৱাই থোৱা হ'ল তাই দুপৰীয়া শুৱে এইখিনি টাইমত আমাৰ আলফুল এয়া খেলি খেলি পেলাই শুই গৈছে তাই শুই যোৱা টাইমখিনিতে আমি এতিয়া কৰি ল'ম আমাৰ যিখিনি বাৰ্থডে প্ৰিপেৰেশ্যনছ আছিল এয়া ছাইডত মোৰ বা আৰু এয়া মই আমি ফুলাই আছোঁ বেলুন এই কামটো মানে খুবেই বেয়া পাওঁ আজিকালি খুব সহজ হৈ গৈছে আজিকালিতো মানে হেৰি ওলাই গৈছে আৰু উপায় ওলাই গৈছে সহজ উপায় ওলাই গৈছে বেলুন ফুলোৱা আগতে যে বাৰ্থডেবিলাকত ইমান কষ্ট কৰিছিলোঁ মানে আৰু মই যে বেলুন ফুলোৱা কামটোত একদম বেয়া মানে একদমেই নোৱাৰোঁ মই চ' এইবাৰ মানে অন্ততঃ সেইখিনি ৰাহত আছিল যে আজিকালিতো বহুত সুবিধা ওলাই গৈছে এয়া আমাৰ মাজে মাজে কথা বতৰা চলি আছে কিবা কিবি কথা পাতি আছোঁ মাজে মাজে হাঁহি আছোঁ আৰু কামখিনিও কৰি গৈ আছোঁ চ' বেলুন ফুলোৱা কাম আমাৰ হ'বগৈ আৰু আজিকালি বস্তুবোৰ বহুত সহজ হৈ গ'ল আগৰ নিচিনা সূতা বান্ধি পেলাই একদম ঘূৰাই পকাই পেলাই বেলুন লগাই থাকিব দৰকাৰ নাই এয়া টেপ পায় এটা স্পেচিয়েল টেপ পায় তাত বেলুনবোৰ ভৰাই দিলে হ'ল তাৰপিছত লগাই দিলে হ'ল এয়া এনেকুৱা ধৰণৰ টেপ পোৱা যায় আজিকালি চ' বহুত ইজিলি হৈ যায় কামখিনি জটপট হৈ যায় আমাৰ বেলুন লগোৱা কামখিনি হৈ গ'ল এতিয়া আমি ভাবিছোঁ অকণমান লাইটছ লগাই দিওঁ ইফাল ইফালে ভাল লাগে লাইটছ লগালে সেইটো কোণত দেখিছেনে এইখন মই তাইক ফাৰ্ষ্ট বাৰ্থডেত বনাই দিছিলোঁ মোৰ লাইফৰ ফাৰ্ষ্ট পৰ্ট্ৰেইট ৱৰ্ক বুলি ক'ব পাৰে আৰু কেনভাছত একে ৰাতিতে একদম ধুমধাম বনাইছিলোঁ এইটো আহি গ'ল আমাৰ মামামৰ ফেভৰেট কোকোমেলন থিমৰ কেক ইমান ধুনীয়া কেকটো মানে দেখিয়ে মানে একদম মৰম লাগি গৈছে আমাৰ আলফুল কলিজা টোপনিৰ পৰা উঠি গ'ল আৰু তাই ডেকৰেশ্যন দেখি একদম খুশ আগৰ পৰাই মানে প্ৰিপেয়াৰ হৈ আছে হেপি বাৰ্থডে গাব ইভিনিং টাইম টাইমত আমাৰ বাহঁতৰ কীৰ্তন হ'ব প্ৰথমতে তাইৰ বাৰ্থডে নামত কীৰ্তনৰ আয়োজনো কৰা হৈছে কীৰ্তন হ'ব সেয়া মা আহি পাইছে অলপমান এটা ঝালক দেখা পালে মাৰ আৰু এইফালে ওপৰত প্ৰিপেৰেশ্যনখিনি হৈ গ'ল এতিয়া তলত ফাৰ্ষ্টত কীৰ্তন হ'ব কীৰ্তনখিনি আমি হৈ যোৱাৰ পিছত কেক চেক কাটিম আৰু ইয়াত আমাৰ বাৰ্থডে গাৰ্ল ৰেডি হৈ আছে ৰেডি হৈ গ'ল মিমিয়ে ৰেডি কৰাই দিলে বাৰ্থডে গাৰ্লক ঝুনু ঝুনু চোলা পিন্ধাই পেলাই আৰু এয়া আমাৰ আলফুল মাইনাই ভগৱানৰ পৰা আশীৰ্বাদ লৈছে নমো কৰিছে দেউতাকৰ লগত মোৰ ভিনদেউ
Mama, no. Shani Thapa. এয়া আলফুলৰ কাৰণে আৰু এটা বেলেগ কেক আহি পালে হেতু প্ৰথমতে কথা হ'ব এয়া তাই মুখখন চাওকচোন কেনেকুৱা কিউৰিয়াছ মাকে ক'ত কি কৰিছে একদম ভালকৈ চাইছে মানে তাই এয়া ইয়াত চলি আছে কীৰ্তন আৰু মই আছোঁ আলফুলৰ ডিউটিত আলফুলৰ পিছে পিছে কি কৰি আছে আলফুল এয়া দেউতাৰ লগত আলফুল ককাক আৰু নাতিনীয়েক দ্য বেষ্ট জৰি এইখিনি সাজি পেলাই ৰেডি কৰিলোঁ আমাৰ বাহিৰত যিখিনি আলহী আহিছে আৰু যিখিনি নাম কীৰ্তনৰ কাৰণে মানুহ আহিছে তেওঁলোকৰ বাবে এয়া অলপ অলপ কিবা কিবি ৰেডি কৰা হৈছে কি খাইছা ভগাই ভগাই অ খালো জেঠা জেঠী হাই জেঠী নাম কীৰ্তন শেষ হ'ল আৰু এয়া আমাৰ কেক ওপৰত টেবুলত আমি লৈ আহিলোঁ এতিয়া আমাৰ আলফুল কলিজাই কেক কাটিব ভাবি গেল ভাল লাগে আ
ভালকে আ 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 Too many cameras. Celebrity. Mom. Rainbow. Ki lage? Ya kokar ladli swali. Kokak eri diboy hua nai. Amar eta jabole hoise. Ami eta ghor mua hom aru. বার্থডে খোৱা বোৱা হৈ গ'ল গোটেইখিনি ভালে ভালে হৈ গ'ল সব বাবাই যোৱা তোমালোক মোৰ হামু লাগিছে এতিয়া চ' এইখিনি আছিল গাইজ আমি ঘৰ ঘূৰি আহি পালোঁ এয়া চাওক যোনটো ইমান ধুনীয়াকৈ ওলাইছে আকাশত মই মানে আকাশৰ বস্তুবিলাকৰ লগত অবচেছ দেই কথা কৈ কৈ মাজতে কিবা এটা বেলেগ কথা কৈ দিওঁ সেইকাৰণে আকাশখনৰ কিবা এটা দেখিলে চ' যিয়ে নহওক আজি দিনটো ভালে ভালে গ'ল গোটেইখিনি প্ৰগ্ৰাম ভালে ভালে গ'ল এয়া আজি উঠোৱা কেইখনমান পিকচাৰ মই ইয়াত আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে ব্লগটো চাই ভাল পালে সকলোৱে আশীৰ্বাদ কৰিব আমাৰ আলফুলক যাতে তাই ভালে কুশলে ডাঙৰ দীঘল হয় আৰু ভাল মানুহ হ'ব পাৰে আজিৰ ব্লগটো তেতিয়াহ'লে এইখিনিতে সামৰিছোঁ আন এটি নতুন ভিডিঅ'ৰ সৈতে সোনকালে আপোনালোকক লগ পাম বুলি আশা কৰিলোঁ টিল দেন বাই বাই